নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিবলৈ লৈছোঁ আমাৰ দোকানত পকৰি আলু চপ কেনেধৰণে বনোৱা হয়। বহুত টেষ্টি হয়, কি কি বস্তু দি বনাওঁ অকণমান শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এয়া প্ৰথমতে বেচনত আপোনাৰ কি কি দিয়া হয় মিহি মিহি কৰি কাটি, এয়া বেচন হয়। বেচনত আপোনাৰ মিহি মিহিকৈ কাটি জলকীয়া, বন্ধাকবি আৰু পিঁয়াজ যথেষ্টখিনি এনেধৰণে মিলাই দিয়া হয় আৰু ইয়াক সুন্দৰকৈ মিলাই লোৱা হ'ব। আমাৰ দোকানত বহুত যথেষ্ট পৰিমাণে টেষ্টি হয়, অঞ্চলবাসীয়ে কয় আৰু বহুত টেষ্টি হয়, সেয়েহে এনেধৰণে বনাই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। কোনোবাই এনেধৰণে বনাই খাই চাব পাৰে কেনেকুৱা লাগে। জলকীয়া বেচন এনেধৰণে মিলাই থোৱা হৈছে, বেচনত আপোনাৰ অকণমান ৰিফাইণ্ড তেল দিয়া হৈছে, কিন্তু গোটেই আপোনাৰ বেচনখিনি এনেধৰণে মিলাই লোৱা হ'ব। অলপ পানী দি বৰ্তমান পকৰি মানে কেনেধৰণে বনাই সেয়া আপোনাৰ এনেধৰণে মিলাই আছে। কম কমকৈ পানী দিব লাগিব, একেচতে পানী দিব নোৱাৰে। এয়া হৈছে পকৰি ঘুগুনি ওপৰত দিয়া মছলা। এয়া হৈছে আপোনাৰ আলু চপ বনাওঁতে যে বেচনত ডুবাই ডুবাই দিয়ে, সেয়া বেচন খুলি থোৱা আছে অকণমান বেচন। এয়া হৈছে আলু, পিঁয়াজ, ধনিয়া এনেকৈ ৰখি থোৱা আছে। ইয়াত আপোনাৰ অলপ অলপ লৈ এনেকৈ বেচনত ডুবাই পিঁয়াজ, গাজৰ, ধনিয়া, ফুলকবি, বন্ধাকবি এনেধৰণে সুন্দৰকৈ মিহি মিহিকৈ কাটি লৈছোঁ। ইয়াৰ আকৌ বগা সৰিয়হ চাটনি, আদা আৰু বগা সৰিয়হ চাটনি হৈ গৈছে, আপোনালোকক দেখুৱাই দিছোঁ। লিখিয়ে দিছোঁ কি কি দিওঁ। এয়া আকৌ ঘুগুনি, ঘুগুনি ধনিয়া পাত দি ইয়াক তৈরি কৰিব আছে। অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ পকৰি, ঘুগুনি, আলু চপ কেনেধৰণে বনোৱা হয়।